এই মুহূৰ্তত লৈ আহিছো এটা হুকাবহ খবৰ। শোণিতপুৰৰ বৰচলা বিলত সংঘটিত হৈছে এক অঘটন আৰু মাছ মাৰিবলৈ গৈ মৃত্যুৰ মুখত পৰিছে তিনিজনকৈ ব্যক্তিয়ে। এটা হুকাবহ খবৰ, মাছ মাৰিবলৈ গৈ মৃত্যুৰ মুখত পৰিল তিনিগৰাকীকৈ ব্যক্তি। আৰু শোণিতপুৰৰ বৰচলা বিলতে সংঘটিত হৈছে এই ভয়ংকৰ অঘটন। লক্ষী বড়ো, মহেন্দ্ৰ বড়ো আৰু পানীৰাম বসুমতাৰী নামৰ তিনিগৰাকী ব্যক্তি অকাল মৃত্যু সাৱটিবলগীয়া হৈছে আৰু গভীৰ পানীত নিখোজ হৈ পৰিছিল তিনিওগৰাকী ব্যক্তি। দীৰ্ঘ সময়ৰ পিছতে তিনিওজনৰ মৃতদেহ উদ্ধাৰ কৰা হয়। শোণিতপুৰৰ বৰচলা বিলত অঘটন আৰু মৃত্যুৰ মুখত পৰিছে তিনিগৰাকীকৈ ব্যক্তি। মাছ মাৰিবলৈ গৈ উভতি নাহিল লক্ষী বড়ো, মহেন্দ্ৰ বড়ো আৰু পানীৰাম বসুমতাৰী। অকাল মৃত্যু সাৱটি ল'বলগীয়া হৈছে। এখন তুলুঙা নাৱেৰে মাছ মাৰিবলৈ যোৱা বুলি জানিব পৰা গৈছে। আমি দৃষ্টান্ত কিছু দেখুৱাইছোঁ। বৰচলাৰ গৰিয়াপথাৰ গাঁৱৰ নিবাসী আছিল তিনিওগৰাকী ব্যক্তি। এই শোকাকুল পৰিৱেশে বিৰাজ কৰে আৰু শোণিতপুৰৰ বৰচলা বিলতে মাছ মাৰিবলৈ গৈ মৃত্যুৰ মুখত পৰিছে তিনিওগৰাকী। ছজন ব্যক্তিয়ে বৰচলা ঘিটিং বিলত মাছ মাৰিবলৈ আহিছিলে। মাছ মাৰিব আহি পানী পাৰ হওঁতে অতি দুখ লগা মৰ্মান্তিক ঘটনা এটা ঘটিলে। তাৰে তিনিজন নিৰুদ্দেশ হৈ গ'ল পানীত ডুবি। জানিব পৰা মতে তেওঁলোকে সাঁতুৰিব নাজানিছিলে। দুজন ডেড বডি, দুটা ডেড বডি রিকভারি করা হয়েছে। এতিয়ালক এজনের ডেড বডি রিকভারি করব পারা হওয়া নাই। নামকিটা কি আছিল? তেওঁলোকৰ নাম এজনের হয়েছে লক্ষী বড়ো, আনজনের হয়েছে পানীৰাম দৈমাৰী, তৃতীয়জনের হয়েছে মহেশ্বর বড়ো। হয়, যিজন এতিয়া মানে তাৰপৰা আমাৰ উৎখাত কৰা হোৱা নাই ন? নাই হোৱা। বিশেষ সূত্ৰৰ পৰা গম পাইছোঁ NDRF নিমন্ত্ৰণ কৰা হৈছে। হয়, তেওঁলোকে আহিব, আহি নিশ্চয় উদ্ধাৰ অভিযানত নামি পৰিব।